Han som var 10 år gammal. Jag så går det. Mitai nahi khayega. Bahut thanda lag raha hai. Good morning guys. Aaj ye kal apnar day 3. Etia bortoman ami asu eta apnar tawangot. Aro stock rati ba breakfast bisna opore koi disu. Apnar koni bread aro chai. Hey bro, hi buddy, it's okay. Hi, cheers. Dok, hi bro. সব পেকিং হৈ গ'ল বেগটো এতিয়া মানে আমি ওচৰতে ৰুমটো পৰ্যন্ত লগালে যাম হোমষ্টে ওচৰতে ৰুম আছে সেইকাৰণে বেগটো পিঠি লৈ ল'ব ৰখ টেন টেং বেগ চব বান্ধি লোৱা হৈ গ'ল এতিয়া আজি কালি ৰাতি আছিলে আমি ইয়াত দাৱা ইয়াত ঠাণ্ডাৰ কাৰণে বহুত আপোনাৰ ধৰক কি ক'ম এইটো চাৰ্জটো নাইকিয়া হৈ হৈ যায় মানে এতিয়া আমি ইয়াৰ পৰা ওলাইছোঁ এতিয়া আমি যাম হোমষ্টে ইয়াৰ পৰা 2 কিলোমিটাৰ কামিন হোমষ্টে বুলি ধুনীয়া কাকোবাৰ লগৰ ড্ৰাইভকেইটা আহিছিলে সিহঁতি থাকি গৈছিলে ব'লক তালৈ কৈ লওঁ বৰষুণটোতো আৰম্ভ হ'লেই ৰাতিপুৱা 9টা বাজিছে এতিয়া আজি প্লেন কি হয় যোৱাটো ক'লে তিতিৰি যাব লাগিব আজি আৰু ড্ৰাইভটো ল'ব লাগিব ন পাথৰটো ক'ত থৈছেচোন গাড়ীজন চা না এই আমাৰ চলো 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 লেটছ গো ৰেইন কোটৰ পেণ্ট আনিব লৈছিলোঁ পেণ্ট নাই কাৰণে বৰ দিগদাৰ হৈ গৈছে ন সেইখিনি চা ইয়াৰ পৰা কুঁৱলি দেখি পাই গৈছোঁ আৰম্ভ আছে এতিয়া বহুত দশ এইটো আছে নে অঁ মেপখন চাইছোঁ অঁ ষ্টাৰ্ট বন্ধ কৰি দিলে তেওঁলোকে দিয়ে যে কিখন নেকি মানে সেইখন চাই এখন চা অঁ সেইখন সেইখন লিখা আছে কামিন এইখনে আমি এতিয়া পাই গৈছোঁ আপোনাৰ কামিন হোমষ্টে ইয়াতে আমি থাকিম ইয়াতে যা কৈ দোকান খুলি মানুহ চুই দিয়াও নহ'লে মনা মিলি লৈছোঁ বা চুই দিয়া আকৌ ঠাণ্ডা বৰষুণটো চিপচিপকৈ দি আছে অথনিতে পূৰা দি দিছিলে দোকানৰ পৰা অলপতে হোটেলখনৰ পৰা ডাঙৰ হোটেলৰ পৰা অলপতে কমিছে এই ভালকৈ খোলা আবি মজা এখন ভিতৰটো ন ইয়াৰ পৰা ইয়াত দেখা ঠিকে ঠিকে এতিয়া আমি আছোঁ হোমষ্টে সোমাইছোঁ কামিন বুলি বৰ টাৱাঙৰে ঠাণ্ডা বহিছোঁ এতিয়া আমি যাম আপোনাৰ মাধুৰী লেক ইয়াৰ পৰা আপোনাৰ হ'ব 34 কিলোমিটাৰ ঠিক আছে গৈ পিনি দেখুৱাই আছোঁ ৰাস্তাত পূৰা বৰ বাহিৰত পৰা বৰষুণ পেণ্ট তিতি গৈছে ৰেইনকোট আছে অকল পেণ্টো নাই তিতি যাব লাগিব এতিয়া ফুৰিব আছোঁ ফুৰিবতো লাগিবই এনেকৈ ৰখি থাকিলে নহ'ব হয় নাই কি কয় অ' আপুনি চাকন যা ডিফেণ্ডাৰ এইটো একদম কোহরা হি কোহরা গোটা রাস্তা কুয়ালি কুয়ালি
পাঁচ কিলোমিটার পাৰ হৈ আহিলোঁ, এতিয়ালৈকে ৰাস্তা চাফা দেখাই নাই, অকল কুঁৱলীয়ে কুঁৱলী। আৰু এনেকুৱা জেগা পাৰ্ণিংবোৰ দেখিছে নাই, বৰষুণটো এৰিলে অকল বোলে কুঁৱলী ইমান পৰিছে, বৰষুণটো কম নহয়, আগতে পানী পানী হৈ গৈছে। তাৰপিছত বৰ ধুনীয়া জেগা, অকল কুঁৱলী কাৰণে একো দেখি পোৱা নাই। আমি এতিয়া একদম পথাৰৰ ওপৰত উঠো, একদম কৰা কৰা ইয়াত ঠাণ্ডাৰ কাৰণে বেটেৰীটো পটককৈ চাৰ্জ নাইকিয়া হৈ যায়, সেইটো এক সবচে ডাঙৰ প্ৰব্লেম আৰু এইডোখৰ জেগাত। আৰু আকৌ ভাল লোকেশ্যন মই দেখুৱাই আছোঁ, এতিয়া আন্ধাৰ কাৰণে আপোনাৰ কি চাব, আকৌ দেখুৱাই আছোঁ মানে একো মানে। এতিয়া আমি ৰখিছিলোঁ আপোনাৰ অকণমান গৰম চাহ খাবলৈ, বেয়া কৰিছোঁ দেই, কেমেৰা হেলি গৈছে, ভাল লাগিছে। এতিয়া আপোনাৰ 25 কিলোমিটাৰ, 25 কিলোমিটাৰমান আছে আপোনাৰ মানুহিলৈ একেলগে, বেয়া কৰিছোঁ। আমি চাহ খাই দিলোঁ আমাৰ এঘণ্টা লগাইছে চাহ খাবলৈ, বহুত ঠাণ্ডা লাগিছে এতিয়া। দোকান এখনত মানে চাহ খাবলৈ ৰখিছিলোঁ, বহুত ঠাণ্ডা, বাহিৰত বৰষুণ দেখিছে, বৰষুণ কেনেকুৱা হৈ আছে। দোকানখনৰ দিদিজনী বাবে ল'ৰাটো চক 1 বছৰ কিমান হৈছে, স্কুলত হিন্দীটো নি অত ন এতিয়া আমি পাইছোঁ আমাৰ TSL-ত। এতিয়া পাইছোঁ আমাৰ TSL-ত, এইখন চক মানুহ, অ' মজা লাগিছে, ঠাণ্ডা লাগিছে, একো ধৰিব পৰা নাই, বেয়া নাপাব চিঞৰ কাৰণে। দেখিছা বহুত ধুনীয়া জেগা, চাওক বহুত ধুনীয়া জেগা। আপোনাৰ দেখিব পাৰিছা উপকূল পাহাৰ, হাতখন পূৰা ৰঙা হৈ গৈছে, নোৱাৰিছোগৈ আৰু, একো কৰিব নোৱাৰিছোঁ, হেণ্ডেলযোৰ পিন্ধি দিলোঁ, বহুত ঠাণ্ডা। এডোখৰ যাওঁ এতিয়া, যাওঁ বোলা ছিক্স কিলোমিটাৰ হাওলাখন বোলা, 6 কিলোমিটাৰ পিছত হাত মোজা চাত মোজা চব পাম, পেনাল আকৌ মতলব নাই, মানে হাত মোজা এনেকৈ চলাব লাগিব না। দোকান বুলি ভাবিছোঁ, দোকান নহয় হয় বেলেগ কিবাহে, ভাল লাগিছে এতিয়া। মই জাষ্ট ৰেষ্ট লৈছিলোঁ, জাষ্ট ৰেষ্ট, সেইবাৰ লেক আছে এখন, কিবা টিচু লেক নেকি, অ'বে বঢ়িয়া লাগিছে। ৰাস্তা চক একদম পূৰা বঢ়িয়া ৰাস্তা, বিনা হাত মোজা চলাই আছোঁ দেই, হাত মোজা মানে পূৰা তিতি শেষ, আপোনাক মনত নাছিলে নোৱাৰিছোগৈ আৰু। মাধুৰী লেগ পিনে যদি বৰষুণ দি
আমাৰ ভৰ পৰি যায় চেচ আৰু আমি হ'লেও যাওঁ আকৌ সপোন আছিলে মাধুৰী লেক যোৱা বৰ মৰমত আহিছোঁ অ' ভাই মৰম মজে গৈছে উইণ্টাৰ এক্সপিৰিয়েঞ্চ উইথ এডভেঞ্চাৰ ব্ৰ' লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব বহুত কষ্ট কৰিছোঁ আপোনালোকৰ কাৰণে ধুনীয়া তাত দেখাওঁ ইয়াতে অক্সিজেন লেভেল একদম নাই ক'বলৈ গ'লে বহুত ওপৰত আছোঁ আমি যিমান পাৰে কৰি দিব দেই হাতৰ অৱস্থা গোটেই ৰঙা হয় বগা হৈ গ'ল তেজ নাইকিয়া হৈ গৈছে পূৰা অ' ভাই ৰাস্তা বনাই আছে অ' ভাই চাহ খাবলৈ ৰখিছোঁ চাহ খাই আছোঁ বেয়া মজা লাগিছে বহুত দূৰ ঠাণ্ডা আহিছোঁ নোৱাৰিছোঁ কিয় এতিয়া আৰ্মিৰ ডোখৰতে আপোনাৰ চাহ খাবলৈ আহিলোঁ মিঠাই নেকি খাই বহুত ঠাণ্ডা লাগে কি সঁজুলি ধৰিছিলে আমাৰ আমি এতিয়া আহি পিনি আপোনাৰ মাধুৰী পামগৈ আৰু 15-16 কিলোমিটাৰ আছে বৰষুণো দিছে লগতে বহুত ঠাণ্ডা হেংগাছ গোটেই তিতি গ'ল গোটেই হাঁহ গছক বহুতে বগা হৈ আছে ইয়াত মানে আপোনাৰ ফ্ৰী চাই পায় চাই নিজে লৈ খাব পাৰে আপুনি স্নেক্স আপোনাৰ বোলে বিস্কুট আপুনি মিঠাই আছে ইয়াত চাহ পায় চাহটো দি অলপ চাহ দেখুৱাইছোঁ এইটো চাওক কি চাই পায় অকল নোৱাৰিছোঁ এতিয়া আৰ্মি কেম্প এটা ৰখি দিছোঁ বহুত বৰষুণ কৈছোঁ হাত মানে অৱস্থা নাইকিয়া হৈ গৈছে মানে পূৰা এতিয়া ইয়াৰ পৰাই ঘূৰি দিওঁ আৰু মাধুৰী লেকতে বুমলা পাছ যাওঁ কথা আছিলে বুমলা নাযাওঁগৈ এতিয়া পাছ চাছ বনোৱা হৈ গ'ল অকল যাব নোৱাৰিছোঁ মই বুমলা এতিয়াও আপোনাৰ 35 কিলোমিটাৰমান আছে অকল যাব মই ঘূৰি দিছোঁ দেই তেতিয়াহে ভিডিঅ' পাব এতিয়া আমি আছোঁ আপোনাৰ মাধুৰী লেকৰ ওচৰতে যাব ওলাইছোঁ ঘৰলৈ এইপিনে চাব পাৰে এইপিনে বহুত চালি জেগা আমি মাধুৰী যাব নোৱাৰিলোঁ মাধুৰীলৈ মাধুৰীৰ পৰা 8 কিলোমিটাৰ আছিলে তাৰ আগৰ পৰাই আৰ্মি কেম্প এটা ঘূৰি দিলোঁ মানে
বহুত সময় হেণ্ডগ্লোভ চেণ্ডগ্লোভ তেতিয়া মানে গোটেই কাপোৰ দিয়ে মানে আপোনাৰ অকল ওপৰ ৰেইনকোটটো আছিলে কাৰণে গাটো বাচিলে, বাকী ভৰি পেণ্ট চেণ্ট হাত মোজা চব চব চেছ মানে আমি ঘূৰি দিছোঁ আৰু। এতিয়া ৰুমলৈ গুচি আহিলোঁ, নোৱাৰিলোগৈ আৰু। আপোনাৰ পি টি এছ লাইক বুলি আছিলে, পি টি এছ লাইক পাৰ হৈ পিনি গ'লোঁতে বহুত দূৰ গ'লোঁ, অকল সেইডোখৰ নোৱাৰিলোঁ কাৰণে ঘূৰি আহিলোঁ আৰু। হাতেও কাম নকৰাই গ'ল মানে আপোনাৰ গোটেই আঙুলিকেইটা লাগি ধোৱা নিচিনা গ'ল, সেইকাৰণে উপায় নাপায় ঘূৰি দিলোঁ আৰু। যিমানো নোৱাৰাকৈ যাব নোৱাৰি ন, হাত মোজা মানে থকা হ'লে ভালে আছিলে, চব তুতি গ'ল ন, সেইকাৰণে পূৰা কষ্টই গ'ল মানে। ৰুম পালোহি আৰু হোমষ্টেলো, হোমষ্টেলত থাকি দিওঁ আৰু কাইলৈ ৰাতিপুৱা যেনেকৈ আৰু ভিডিঅ' নিদিওঁ নেকি। এতিয়া ৰাতি চাৰ্জো খতম হ'ল মানে কেমেৰাত, ডাইৰেক্ট কাইলৈহে আকৌ কাইলৈ জাইন বৌদ্ধ ষ্টেচু যোৱা কথা আছে, মনেষ্ট্ৰী যোৱা কথা আছে, কি হয় কাইলৈ ঘৰো যোৱা কথা আছে, চাওঁ দেখা যায়। আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।